নমস্কাৰ ক্লাছ 11 কম্পিউটাৰ সায়েন্সৰ চেপ্টাৰ ফাৰ্ষ্ট কম্পিউটাৰ সিস্টেম অভাৰভিউ সো তাৰ ওপৰত এজন ষ্টুডেণ্টৰ ৰিকুৱেষ্ট আছিলে আজি গতিকে আমি তাৰ কম্পিউটাৰ সিস্টেমৰ কি হয় বেসিক কম্পিউটাৰ সিস্টেম কি হয় তাৰ ওপৰত অলপমান আলোচনা কৰিম যিসকল ষ্টুডেণ্টে অলৰেডি ক্লাছ 9 10ত তেওঁলোকে কম্পিউটাৰ সায়েন্স পঢ়িছিলা তেওঁলোকৰ কাৰণে সহজ হ'ব আৰু যিসকলে নতুনকৈ ক্লাছ 11ত কম্পিউটাৰ সায়েন্স লৈছা তেওঁলোকে এই টাৰ্মছখিনি বা এইটো বিষয়ে জনাটো অতি ইম্পৰ্টেণ্ট হয় বেসিক তোমাৰ পাৰ্ট হয় আৰু ইয়াৰ নেক্সট আমি ইয়াৰ ওপৰত টপিকখিনি আমি discuss কৰিম so first of all what is computer so computer is an advanced electronic device that take raw data as a input from user and process this data under the control of a set of instruction called program and give the result output and save output for the future use so simple ভাষাত কি ক'লে যে কম্পিউটাৰ হয় এটা ইলেক্ট্ৰনিক ডিভাইস হয় সেইটো সকলোৱে জানা যি কি কৰে ৰ ডাটা এটা এজ এ ইনপুট লয় ইনপুট মানে কি মই একদম সিম্পল এক্সাম্পল এটা দিছো এটা ক্যালকুলেটৰ ললা তাত তুমি কি কৰিলা 1 + 1 দিলা সো দ্যাট ইজ ৰ ডাটা কম্পিউটাৰত তেনেকৈ যিকোনো এটা ৰ ডাটা তুমি দিলা from the user মানে কি তুমি নিজে দিবা and process this data under the control of set of instruction কিছুমান ইনষ্ট্ৰাকচনৰ জৰিয়তে ডাটাখিনি প্ৰসেস কৰে যেনেকৈ ক্যালকুলেটৰত 1 + 1 দিলা তাৰ এডিশনাল যেটো ইনষ্ট্ৰাকচন থাকিব তাৰ দ্বাৰা কি কৰিব 2 দেখাব that is called program কম্পিউটাৰত ঠিক তেনেকৈ তুমি যেটো ডাটা দিলা তাৰ এগেইনষ্টত তেওঁলোক এটা প্ৰগ্ৰাম হ'ব কম্পিউটাৰৰ মাজত that is called instruction and give the output তাৰ ৰিজাল্টটো দিব 1 + 1 = 2 আমি ৰিজাল্টটো পালো ওকে ক্যালকুলেটৰত পালো তেনেকৈ কম্পিউটাৰটো পাম এন্ড সেভ আউটপুট ফৰ দা ফিউচাৰ ইউজ ক্যালকুলেটৰত কি হয় তুমি যদি বস্তুটো ক্লিয়াৰ কৰি দিয়া গুছি যাব তাত যেটো মেমৰি নাথাকে কিছুমানত থাকে মই যেটো বেসিক ক্যালকুলেটৰৰ কথা কলো কম্পিউটাৰ কি হয় মেমৰি সিস্টেম থাকে তুমি কিবা এটা বস্তু লিখিলা কিবা এটা বস্তু ৰাখিলা তাত এজ এ ফিউচাৰ ইউজ কৰিবৰ কাৰণে কম্পিউটাৰত থাকি যাব একদম সিম্পল কম্পিউটাৰ ডেফিনেশন ইট ক্যান প্ৰসেস both numerical and non numerical arithmetic logical calculations numerical মানে কি যিখিনি তোমাৰ 1 2 3 4 দি নিউমেৰিকেল তুমি তোমালোকে গম পোৱা দেন নন নিউমেৰিকেলত কি হয় এৰিথমেটিক এণ্ড লজিকেল ক্যালকুলেশনস এৰিথমেটিক ক্যালকুলেশনস কি হ'ব a + b আমি যিখিনি পঢ়ি আছো প্লাস মাইনাস সেইখিনি এৰিথমেটিক ক্যালকুলেশন এণ্ড লজিকেল ইফ এলস যদি এটো হয় তেতিয়াহলে এটো হ'ব যদি এটো নহয় তেতিয়াহলে এটো নহয় ঠিক এনেকুৱা ইফ এলস কন্ডিশনাল স্টেটমেন্ট থাকে বহুত ওপৰত কথা থাকে সো সেই গুটেখিনি ক্যালকুলেশনটো কম্পিউটাৰে কৰিব পাৰে কি কৰিব পাৰে both numerical and non numerical data so computer has a 4 function eta computer basic computer sarita function thake accept data ditu input ami keyboard di 1 + 2 likhilu keyboard di tumar nijor naam tu likhila that is accepting the data to kopar labo input opra processing the data process koribo data to tumi kiba ta likhisla my name is xyz tumi jodi likha so m mora lage lage keyboard or pa input hisabe loi tumi jote likha word ot likha ba beleg jikono jaga te likha computer to tat tumar etu process kori m to sat show koribo so produce output এই যে প্ৰসেসিং কৰিলে মাই নেম ইজ হে লাইনটো লিখিলে সো লিখাৰ কাৰণে কি হ'ব তোমাৰ প্ৰসেস কৰিব প্ৰসেস কৰি আউটপুটত কি দেখাব তোমাৰ ওচৰত দেখাব যে মাই নেম ইজ লিখা গৈছে দেন ষ্ট'ৰ দ্য ৰিজাল্ট আৰু হে তুমি ফাইলটো বা ডাটাখিনি সেভ কৰি থাকিব পাৰিলা সো দ্যাট ইজ কম্পিউটাৰ সো ইনপুট ডাটা কি হয় ইনপুট আৰু ৰ ইনফৰমেশন এন্টাৰড ইন দ্য কম্পিউটাৰ ফ্ৰম দ্য ইনপুট ডিভাইস যেটো মই অলৰেডি কৈছো ইনপুট ডিভাইস মানে কি যেটো বস্তুৰ দ্বাৰা আমি ৰ ইনফৰমেশন এটা কম্পিউটাৰত সোমাই দিও ইট ইজ দ্য collection of letter number or image etc etu collection of letter ho hobo pare number ho hobo pare ba image ho hobo pare process ki hoy the process is the operation of the data as per a given instruction ma agote koisu je plus dile plus hobo minus dile minus hobo ami jikono symbol use koribo paru 2 is greater than 1 likhibo paru so greater than sign dile ki hobo greater than dekhabo so hey je process khini ami instructioner joriote dilu it is totally internal process of a computer system এই যে process হলে to সম্পূৰ্ণ internal process হয় computer system to 1 + 1 = suppose মই এক্সেলৰ এক্সাম্পল দিছো তোমালোকে যিসকল ষ্টুডেন্টে কৰা জানা এক্সেলত ইকুৱেল টু লিখি প্লানি 1 + 1 লিখি প্লানি তুমি এন্টাৰ মাৰা কি ওলাব 2 ওলাব তাত 1 + 1 সেই বুলি তো শো নহয় অনলি 2 to শো হ'ব সো ইয়াৰ বস্তুটো কি হৈছে ইট ইজ ইন্টাৰনালি প্ৰসেস কৰিবা আউটপুটটো তোমাৰ আগত দি দিলে এন আউটপুট কি 2 output is the process data given by the computer after the data processing data jeta process koriba output to ami 2 hisabe pailom output is also called as a result 1 + 1 = 2 ami that is also called as a result we can save this data for the further reference ami pisor kane rakhibo paru data khini so hetu hoise computer next computer system ami computer details kolu eta computer system bulle ki buju all the components of a computer system can be summarized in the simple equation jiman component ase eta computer system or ami summarize koribo paru computer system is equal hardware plus software plus user so hardware eta lagibo software lagibo aru user lagibo ei tinta bostu নহলে তুমি এটা computer system কেতিয়াও derive কৰিব নোৱাৰা so what is hardware
ইণ্টাৰনেল ডিভাইচেছ এণ্ড পেৰিফেৰিয়েল ডিভাইচেছ ইণ্টাৰনেল ডিভাইচেছ মানে কি এটা কম্পিউটাৰৰ ভিতৰত মই এটা ডেস্কটপে তোমালোকক ইমাজিন কৰিলোঁ ভিতৰত হাৰ্ড ডিস্ক পৰা আৰম্ভ কৰি মেমৰি কাৰ্ড যিখিনি থাকিলে ইট ইজ ইণ্টাৰনেল পেৰিফেৰিয়েল মানে যিখিনি বাহিৰত লাগি থাকে এক্সটাৰ্নেল মাউচ হওক কীবৰ্ড হওক প্ৰিণ্টাৰ হওক দিজ আৰ দ্য পেৰিফেৰিয়েল ডিভাইচেছ অল দ্য ফিজিকেল পাৰ্ট অফ এ কম্পিউটাৰ অৰ এভৰিথিং ডেট ইউ কেন টাচ সেই বস্তুটো সদায় মনত ৰাখিবা ফিজিকেল ডিভাইচেছ সেইটো হয় যিটো উই কেন টাচ যিটো আমি চুব পাৰোঁ চ' অল ফিজিকেল পাৰ্ট অফ এ কম্পিউটাৰ ইজ ন'ন এজ এন হাৰ্ডৱেৰ ছফ্টৱেৰ মানে কি হৈছে প্ৰগ্ৰেম ছফ্টৱেৰ মানে কি অপাৰেটিং চিষ্টেম কি আমি কি ছফ্টৱেৰ তাত ইউজ কৰিছোঁ আমাক কি লাগে চ' সেইখিনি হৈছে আমি ক'ত কাম কৰিম আমি ৱৰ্ডত কৰিম নে এক্সেলত কৰিম নে আমি পাৱাৰ পইণ্ট ইউজ কৰিম চ' দিজ আৰ অল দ্য ছফ্টৱেৰ্ছ এণ্ড প্ৰগ্ৰেমছ ছফ্টৱেৰ্ছ গিভেন ইণ্টেলিজেঞ্চ টু দ্য কম্পিউটাৰ ছফ্টৱেৰটো ধৰা তোমাৰ ছাপ'জ এটা ব্ৰেইন হয় বা এটা নলেজ হয় যিটোৱে তোমাক কম্পিউটাৰৰ সেই নলেজটো দিয়ে উইদাউট ছফ্টৱেৰ কম্পিউটাৰৰ কোনো কাম নাই কাৰণ হাৰ্ডৱেৰখিনিয়ে কম্পিউটাৰক ডিছপ্লে কৰি তোমাৰ আগত ইনফৰ্মেশ্যনটো শ্ব' কৰিব নোৱাৰে তেহেঁতি সেই বস্তুখিনি কাম প্ৰচেছ কৰিব কিন্তু শ্ব' কৰা তাৰ ডিটেইলছৰ গোটেই কামখিনি কৰিব ছিষ্টেমটোৱে এণ্ড ইউজাৰ আৰ দ্য পাৰ্চন হু অপাৰেটছ দ্য কম্পিউটাৰ তুমি কম্পিউটাৰ কাম কৰিছা তুমি হ'লা ইউজাৰ জেনেৰেশ্যন অফ কম্পিউটাৰ ফাৰ্ষ্ট জেনেৰেশ্যন 1940 to 56 এইখিনি কুৱেশ্যন একদম বেছিক কুৱেশ্যন হয় ইম্পৰ্টেণ্ট হয় কেতিয়াবা জেনেৰেশ্যন অফ কম্পিউটাৰ লিখিব আহে কিন্তু কম্পিউটাৰ ছায়েন্সত তোমালোকে যেতিয়া ফিউচাৰত ষ্টাডি কৰিবা চ' মেইনলি তোমালোকৰ বেলেগ কনচেপ্টটোহে মানে এইখিনিতকৈ বেলেগ কনচেপ্টটো বেছি প্ৰয়োজন হ'ব যি কি নহওক দ্য ফাৰ্ষ্ট জেনেৰেশ্যন 1940 to 56 দ্য ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ ইউজ দ্য ভেকুৱাম টিউব এণ্ড মেচিন লেংগুৱেজ ইউজ ফৰ দ্য গিভিং দ্য ইনষ্ট্ৰাকশ্যন প্ৰথম জেনেৰেশ্যন কম্পিউটাৰ কি কৰিছিলে ভেকুৱাম টিউব মানে যোনটো টিউবৰ ভিতৰত কোনো বতাহ বা কোনো এয়াৰ নাথাকে বা মেচিন লেংগুৱেজ ইউজ কৰিছিলে ফৰ দ্য গিভিং দ্য ইনষ্ট্ৰাকশ্যন দিছ কম্পিউটাৰ ৱেৰ লাৰ্জ ইন ইটছ চাইজ এণ্ড ইটছ প্ৰগ্ৰেমিং ৱাজ ডিফিকাল্ট টাস্ক ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ বহুত ডাঙৰ আছিলে তাৰ প্ৰগ্ৰেমিং যিটো প্ৰচেছ আছিলে ভেৰি ডিফিকাল্ট টাস্ক দ্য ইলেক্ট্ৰিচিটি কনজাম্পশ্যন ৱাজ ভেৰি হাই চাম কম্পিউটাৰ অফ দ্যাট জেনেৰেশ্যনছ এনিয়েক এডভেক চ' এইখিনি হৈছে তোমাৰ ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ নেক্সট আমি যাম ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰ 1956 to 63 The second generation computer vacuum tube was replaced by the transistor. Second generation computer vacuum tube or jagah transistor use korile. They required 1/10 of the power required by the tubes. Tube jiman power lagisile tar 1/10 power has second generation computer use korisile. So electricity consumption to komi ahile. The generation this generation computer generated less heat and were reliable. এই যিটো ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰ আছিলে হিটটো কম হৈছিলে গৰম হৈ যোৱা নাছিলে কম্পিউটাৰটো এণ্ড ডেট ইজ ৰিলায়েবল আমি যিটো বিশ্বাস কৰিব পৰা কম্পিউটাৰ আছিলে দ্য ফাৰ্ষ্ট অপাৰেটিং চিষ্টেম was developed in this generation ছেকেণ্ড জেনেৰেশ্যন কম্পিউটাৰ প্ৰথম অপাৰেটিং চিষ্টেম বোলা কথাটো কনচেপ্টটো আহিছিলে The third generation computer 64 to 71 third generation computer replaced transistor with an integrated circuit known as chip third generation computer কি কৰিলে ট্ৰানজিষ্টৰৰ জেগাত আমি ইণ্টিগ্ৰেটেড চাৰ্কিট ইউজ কৰিলোঁ যিটোক চিপ বুলি কোৱা হৈছিলে so from the small scale integrated circuit which had 10 transistor per chip যেটো small scale integrated circuit থাকিলে তাত 10টা ট্ৰানজিষ্টৰ per chip আছিল ইয়াত কি কৰিছে ট্ৰানজিষ্টৰ ইউজ কৰিছিলে সো তেনেকা 10টা ট্ৰানজিষ্টৰ per chip এটা চিপতে সোমাই গৈছিলে technology developed by the MSI circuit with 100 transistor per chip okay so প্ৰথমতে small scale পৰা 10টা ট্ৰানজিষ্টৰ আছিল এটা চিপৰ মাজত next 100টা ট্ৰানজিষ্টৰ সোমাই গৈছিলে এটা চিপৰ মাজত this computer were very smaller faster and more reliable high level language invented in these generations so কি কৰিছে generation to generation computer to বেছি active হৈ গৈছিল বেছি functional হৈ গ'ল and then their size to সৰু হৈ গ'ল আৰু যিখিনি পাৱাৰ কনজাম্পশ্যন ইলেক্ট্ৰিচিটি কনজাম্পশ্যন হওক তাৰ যিটো স্পীড হওক তাৰ যিটো ক্যালকুলেটিভ পাৱাৰ হওক সেইটো লাহে লাহে বাঢ়ি আহিলে Fourth generation computer LSI, VLSI were used in this generation as a result of microprocessor came into the existence. So fourth generation computer microprocessor ahile VLSI ahile so তোমালোকে যদি হায়াৰ ষ্টাডিজ কৰা তোমালোকে যদি ইলেক্ট্ৰনিক্সৰ বা কম্পিউটাৰ সায়েন্সৰ হায়াৰ ষ্টাডিজ কৰা VLSI LSI মাইক্ৰোপ্ৰচেছৰ এটোৰ বিষয়ে ডিটেইলছত পঢ়িব পাবা The computer using this technology is known as a microcomputer and high capacity hard disks were invented and this is great development in the data of communications. So hey fourth generation computer tour ক্ষেত্ৰত কি হল microprocessor আহিলে microcomputer হল আৰু great development in the data communication এটা বেস্ট মানে ডাঙৰ ডেভেলপমেন্ট হল The fifth generation and present and beyond যেটো fifth generation computer হয় এটো বৰ্তমান আৰু next The fifth generation computer device based on artificial intelligence though there are some applications such as voice recognition that are being used today. So artificial intelligence are still developed. So AI বুলি কোৱা হৈছিল and though this there are some applications as voice recognition
and that is being used today যেটো আমি আজিকালি ইউজ কৰোঁ ভয়েস ৰিকগনিশ্যনৰ কনসেপ্টটো the uses of the parallel processing and superconductors is helping to make the artificial intelligence a reality আমি parallel processing বা superconductor ইউজ কৰাৰ কাৰণে artificial intelligence টো বৰ্তমান ৰিয়েলিটিত আহি গৈছে so quantum computation and molecular and nanotechnologies were radically changes the face of computer in the year to come so এখিনি যথেষ্ট তোমাৰ কম্পিউটাৰ বিষয় দিছে যে কোনটো জেনাৰেশনৰ কি হয় বৰ্তমান কি চলি আছে গতিকে এখিনি তোমালোকে ষ্টাডি কৰিবা ফিউচাৰ যদি ষ্টাডি কৰা এইটো বিষয় পঢ়িব পাবা আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ এটা সাবজেক্ট পাবা তোমাৰ VLSI এটা সাবজেক্ট পাবা মাইক্ৰো প্ৰসেসৰ এটা সাবজেক্ট পাবা গতিকে তেনেকে আৰু ষ্টাডি কৰিব পাৰিবা যদি তোমালোকে ইচ্ছা কৰা সো আৰ্কিটেকচাৰ অফ কম্পিউটাৰ ইনপুট ডিভাইস দিছে central processing CPU control unit and arithmetic logic unit ALU then কি হয় ইনপুটৰ পৰা তোমাৰ কন্ট্ৰোল প্ৰসেসিংত যাব CPU কন্ট্ৰোল ইউনিটত যাব from that CPU তোমাৰ arithmetic and logic unitor লগত both side communication হ'ব তোমাৰ দুটা সাইডে এৰো আছে so both side communication কৰিব then ALU ৰ পৰা তোমাৰ মেমৰিত যাব they also both side communication memory to control unit both side communication control unit ৰ পৰা external storage যদি থাকে তাত যাব then output device ওলাই আহিব so this is an architecture computer তোমালোকে details drawing to আকি লবা so কিছুমান device is a input device those device which help to enter the data in computer system is called input device keyboard mouse touch screen barcode reader scanner MICR OMR so যেখিনি হৈছে তোমাৰ input device যেটো barcode reader OMR sheet সকলো ইউজ কৰা জানা OMR sheet কি হয় তোমাৰ এক্সাম বিশেষকৈ এক্সামৰ কাৰণে ইউজ কৰা যায় then MICR using bankত ইউজ কৰা যায় এটো চিপ টু so এইখিনি কথা হল next কি কলে output device this device will help to display the process information for example monitor printer plotter projector আমি মনিটৰত আউটপুট দেখা পাওঁ প্ৰিন্টাৰ দিক প্ৰিন্ট ওলাই প্ৰজেক্টৰে আমি স্ক্ৰিনত প্ৰজেক্ট কৰো সো এখিনি ডায়াগ্ৰাম দিয়া আছে প্ৰিন্টাৰ প্লটাৰ প্ৰজেক্টৰ নেক্সট কৈছে CPU central processing unit the main component to make a computer operated to a computer chip or the microprocessor it is a main component যেটো কম্পিউটাৰক অপাৰেশনাল কৰি ৰাখে it is referred to as the central processing unit CPU and is housed in the computer case computer ভিতৰত সোমাই থাকে together that is called a CPU it performs arithmetical logic operation so CPU এত কি কৰে arithmetical logic operation to থাকে আৰু central processing unit থাকে so এটো ডায়াগ্ৰামত দিয়া আছে তোমাৰ so control unit আৰু arithmetical logic unit so হে গুটেখিনি মিলা CPU to তোমার join হয় together they are called the CPU it performs the arithmetic logic unit and CPU central processing unit the device that interprets and execute the instruction interprets মানে এটা instruction দিলে তার কি কব বিচাৰিছে একচুয়ালি অসমীয়া তৰি সাম ব্যাখ্যা কৰে বস্তুটো বুজাই দিয়ে যে কি বিচাৰিছে interpretation এটা দিব then the execute বস্তুটোৰ আউটপুটটো দিব so এটো হৈছে তোমাৰ central processing unit and memory next part to আছে memory গটিকে আমি এখিনি next আজি ভিডিওটো ইমানখিনি থ্যাংক ইউ